আজি মই আপোনালোকৰ লগত আলোচনা কৰিম এই এটা বস্তু, আজি ঘৰৰ প্ৰৱেশদ্বাৰত ওলোমাই ৰাখক, মা লক্ষ্মী সদায় সেইখন ঘৰত বাস কৰিব। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, জ্যোতিষৰ মতে কিছুমান বস্তু মূল দুৱাৰত ৰাখিলে সমান্তৰালকৈ সুখ আৰু সমৃদ্ধি লাভ কৰিব পৰা যায়। বাস্তুশাস্ত্ৰ আৰু জ্যোতিষৰ মতে ঘৰৰ প্ৰৱেশদ্বাৰৰ পৰা সৰ্বাধিক ধনাত্মক শক্তি প্ৰবাহিত হয়। ঘৰত অধিক ধনাত্মক শক্তি থাকিলে প্ৰতিজন সদস্যৰেই জীৱনত শুভ ফল পোৱা যায়, প্ৰগতিৰ লগতে আহে শুভ সমৃদ্ধিৰ। মূল দুৱাৰৰ লগত জড়িত কিছু ব্যৱস্থা গ্ৰহণ কৰিলে দেৱী লক্ষ্মীক সন্তুষ্ট কৰিব পৰা যায়। এইবোৰ ব্যৱস্থা গ্ৰহণ কৰিলে ঘৰৰ পৰা ঋণাত্মক শক্তি ওলায় আৰু ধনাত্মক শক্তি বৃদ্ধি পায় আৰু ঘৰত সুখ শান্তিৰ বাতাৱৰণ থাকে। ঘৰৰ মূল দুৱাৰৰ লগত জড়িত কোনবোৰ ব্যৱস্থা লাভজনক বুলি প্ৰমাণিত হ'ব পাৰে সেই কথা জানি লওঁ আহক। ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে প্ৰৱেশদ্বাৰত হালধিৰ গাঁঠি বান্ধি থোৱা। হয় বন্ধুসকল, এই উপায়টিৰ বাবে আপোনালোকে এগাঁঠি হালধি ল'ব আৰু এখন হালধীয়া কাপোৰত বান্ধি ইয়াৰ পিছত ঘৰৰ প্ৰৱেশদ্বাৰৰ ভিতৰৰ ফালে ওলোমাই থ'ব। এনে কৰিলে সুখ সমৃদ্ধি ধন সম্পত্তি লাভ হয় আৰু মাতৃ লক্ষ্মী সদায় সুখী থাকে। দুই নম্বৰতে ঘৰৰ মূল দুৱাৰত হালধিয়ে ওম আৰু স্বস্তিক চিহ্ন অংকন কৰক। ইয়াৰ পিছত গংগাজলৰ পানী ছটিয়াব। এনে কৰিলে ঘৰত অধিক ধনাত্মক শক্তিৰ সৃষ্টি হয়। হালধি পানীৰে মূল দুৱাৰ ডলি ধোৱা। শাস্ত্ৰ অনুযায়ী দৈনিক মূল দুৱাৰখন চাফা কৰি পানীৰে ধুব লাগে। এই কাম কৰিলে মা লক্ষ্মী বৰ সুখী হয়। ইয়াৰ লগতে অধিক ধনাত্মক শক্তিয়ে প্ৰৱেশ কৰে। মাত্ৰ পানীত অলপ হালধি মিলাই ল'ব। হালধি পানীৰে মূল দুৱাৰ ধোৱা লাভজনক বুলি প্ৰমাণিত হয়। বন্ধুসকল, একেবাৰেই শেষৰ উপায়টো হৈছে বাস্তুশাস্ত্ৰৰ মতে ঘৰৰ মূল দুৱাৰৰ সন্মুখত হালধি গছ ৰখাটো উপকাৰী বুলি প্ৰমাণিত হয়। ইয়াৰ লগে লগে জন্মকুণ্ডলীত বৃহস্পতিৰ অৱস্থান শক্তিশালী হৈ পৰে। ইয়াৰ লগতে কেতিয়াও ধন ধান্যৰ অভাৱ নহয় আৰু পৰিয়ালৰ সদস্যৰ মাজত প্ৰেম বৃদ্ধি পায়, শত্ৰুৰ বেয়া নজৰ নপৰে। সেয়েহে বন্ধু বান্ধৱীসকল, যদি এই ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে তেন্তে তলত কমেণ্টত শুদ্ধমনে লিখিবলৈ নাপাহৰিব। জয় মা মহালক্ষ্মী।